মহাৰাজ অভিমন্যু কুলদীপ কুলদীপৰ সন্ধানত ব্যৰ্থ অসম আৰক্ষী দেৰ মাহে দুই অভিযুক্তৰ নাই সামান্যতম ক্লু নেপালত অভিযান সামৰি হাত সাৱটিছে অসম আৰক্ষী বিজেপি নেত্ৰী ইন্দ্ৰাণী তভিলদাৰৰ আত্মহনন কাণ্ডৰ এমাহ ১০ দিন অতিক্ৰম হ'ল ফটো ভাইৰেল কাণ্ডৰে হাঙ্গুৰ খোৱা অভিমন্যু দাস আৰু কুলদীপ দাসৰ এই পৰ্যন্ত সংহূত্ৰ উলিয়াব নোৱাৰিলে মহানগৰ আৰক্ষী নেপালত অভিযান চলালে মহানগৰ আৰক্ষী কিন্তু কোনো ক্লু লাভ নকৰিলে আৰু তাৰ পিছত এতিয়া ক্লুলেছ মহানগৰ আৰক্ষীৰ সমগ্ৰ তদন্ত প্ৰক্ৰিয়াই গেথেলা মাৰিছে ৰাজ্যিক বিজেপি নেত্ৰী ইন্দ্ৰাণী তহবিলদাৰৰ আত্মহনন কাণ্ডৰ প্ৰায় ১.৫ মাহ উকলাৰ পথত পিছে আজিও ৰহস্যজনকভাৱে ভেদ নহ'ল ইন্দ্ৰাণী তহবিলদাৰ আত্মহনন কাণ্ডৰ ৰহস্য যদিওবা বিজেপি নেত্ৰীৰ ফটো ভাইৰেল কাণ্ডত ইতিমধ্যে অনুৰাগ চলিহা দিবন ডেকা ৰেখান্ত দাস আৰু অখিম চক্ৰৱৰ্তীক গ্ৰেপ্তাৰ কৰা হৈছে কিন্তু ইয়াৰ আঁৰত থকা বহু তথ্য এতিয়াও উৎঘাটন হ'বলৈ বাকী একেদৰে গ্ৰেপ্তাৰ হৈছে ধনৰ বিনিময়ত চাকৰি ক্ৰয়ৰ সপোন দেখা তৃষ্ণা শৰ্মাও ইমানলৈ সকলো ঠিকেই আছে পিছে মূৰত পিষ্টল ৰাখি অনুৰাগ চলিহাৰ মোবাইল ফোনৰ পাছৱৰ্ড লোৱা অভিমন্যু দাস আৰু কুলদীপ দাসৰ আজিও নোলাল কোনো সন্ধান মুক্ত আকাশৰ তলত দুই অভিযুক্ত অনুৰাগ চলিহাৰ মোবাইলৰ পৰা দিবন ডেকালৈ ফটো প্ৰেৰণ কৰা অভিমন্যু কুলদীপক গুৱাহাটীত থকা অৱস্থাত গ্ৰেপ্তাৰ কৰা নাছিল মহানগৰ আৰক্ষীয়ে যদিওবা পিছত মোবাইল লোকেশ্যনৰ ভিত্তিত নেপালত চলাইছিল অভিযান পিছে ১০ দিনে নেপালত অভিযান চলাই কেনটো হৈ গৈ ফেচাটো হৈ উভতিল মহানগৰ আৰক্ষী নেপালত অভিমন্যু কুলদীপৰ নাপালে কোনো সন্ধান নেপালত সন্ধান নাপাই বিফল মহানগৰ আৰক্ষীয়ে এতিয়া সমগ্ৰ ঘটনাকাণ্ডত হাত সাপতি বহিছে ইন্দ্ৰাণী আত্মহনন কাণ্ডত দুই মূল অপৰাধীক গ্ৰেপ্তাৰৰ ক্ষেত্ৰত নাই বিশেষ কোনো পৰিকল্পনা মাথোন গতানুগতিকভাৱে আগবাঢ়িব দিছে সময় আৰক্ষীৰ এনে ভূমিকাৰ পিছত দুখীয়ে কিবা শাস্তি পাবনে নাই সেয়াহে সন্দেহৰ বিষয় কেমেৰাত প্ৰভাত সিঙৰ সৈতে বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ ১৮ অসম নৰ্থ ইষ্ট